নমস্কার পোশাক ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানালো আজি আপোনালোকক দেখুৱাবলৈ লৈছো আমি হ্যান্ডলুমৰ আখি হুতাৰ মেখেলা চাদৰ লব পাৰিব মাত্ৰ 1050 1050 টকাত লব পাৰিব এখন চাব পাৰে চাদৰখন মেৰুন কালৰ হুতাৰে কাম কৰা হৈছে এখন থাকিব চাদৰ চাদৰখনত অলপ হেৰেঙাকে বডিটোত গুটে গাটোত বুটা দিয়া হৈছে আৰু আঁচলটো অকণমান হেভিকে কাম কৰা হৈছে এখন থাকিব চাদৰ আৰু লগতে চাব পাৰে মেখেলাখন এখন আহিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে এখন থাকিব মেখেলা আৰু মেখেলাৰ লগতে আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি আছে এখিনি থাকিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 টকাত 1050 এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ হোৱাইটৰ ওপৰত ৰয়েল ব্লু কালাৰে কাম কৰা হৈছে এখন থাকিব চাদৰখন চাদৰখনৰ গাত হেৰেঙাকৈ বুটাবোৰ দিয়া হৈছে হোৱাইটৰ ওপৰত ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে আৰু আঁচলটোত অকণমান হেভিকৈ কাম কৰা হৈছে এখন থাকিব চাদৰ আৰু লগতে চাব পাৰিব আপোনালোকে মেখেলাখন এখন আহিব মেখেলাখন মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে এখন থাকিব মেখেলা আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি এইখিনি আহিব চাদৰৰ ছাইড পাৰি আৰু এইখিনি চাদৰৰ ছাইড পাৰি থাকিব আৰু ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটত পিংক কালাৰ সূতাৰে কাম কৰা হৈছে আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব ফেচবুক আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব এখন মেখেলা থাকিব মেখেলাৰ লগতে আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি থাকিব এইখিনি আহিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটৰ ওপৰত মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে এখন থাকিব চাদৰখন গোটেই চাদৰখনতে অলপ হেৰেঙাকৈ বুটা দিয়া হৈছে আৰু আঁচলটোত অকণমান বেছিকৈ কাম কৰা হৈছে এখন চাদৰ হৈ চাব পাৰে আৰু লগতে থাকিব আপোনাৰ মেখেলাখন এখন মেখেলা আহিব মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে বুটাবোৰ ওপৰলৈকে দিয়া হৈছে এখন মেখেলা আহিব আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি আৰু লগতে ব্লাউজৰ পিচটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটৰ ওপৰত আপোনাৰ গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰ থাকিব আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিছোঁ গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ এজিপি অফিচৰ ঠিক ওচৰতে আৰু গুৱাহাটীতে আমাৰ আৰু এটা আউটলেট আছে সেইটো আছে ফেঞ্চি বজাৰত SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ ঠিক অপজিটতে আপোনালোকে আহিব পাৰে আমাৰ কালেকশ্যনবোৰ চাব পাৰে বহুতে ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ আমাৰ নিজৰ মেনুফেক্সিং হয় হোলচেল হয় সেইকাৰণে প্ৰাইচবিলাক অতি ৰিজনেবল হয় কম হয় আৰু এইখন চাব পাৰে মেখেলাখন মেখেলাখনতো ঠিক তেনেকৈ কাম কৰা হৈছে ইয়াত গ্ৰীণ সূতা আৰু ব্লেক সূতাৰ দুটা সূতাৰে কাম কৰা হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটৰ ওপৰত ৰেড কালাৰ সূতা আৰু ক'লা সূতাৰে মিনা কৰা হৈছে ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে আৰু আঁচলটোত ক'লা সূতাৰে মিনা কৰা হৈছে এখন থাকিব চাদৰখন চাদৰখনত গোটেই গাতে বুটা আছে অলপ হেৰেঙাকৈ ক'লা সূতা নহয় ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে মিনা কৰা হৈছে আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি চাদৰখনৰ গোটেই গাতে অলপ হেৰেঙাকৈ বুটাবোৰ আছে ঘন নহয় বুটাবিলাক আৰু এখন থাকিব আপোনাৰ মেখেলাখন মেখেলাখনতো ঠিক তেনেকৈ কাম কৰা হৈছে এখন মেখেলা আহিব মেখেলাটো ঠিক তেনেদৰেই কাম কৰা হৈছে আৰু লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতত এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটৰ ওপৰত আপোনাৰ লেভেণ্ডাৰ কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰ থাকিব আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা জনাইলোঁ আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে গুৱাহাটী ক্লাব আমবাৰী আৰু ফেঞ্চি বজাৰ দুয়োটা আউটলেটে ৰাতিপুৱা 10:00 পৰা ৰাতি 8:30 বজালৈকে খোলা পাব
এখন চাব চাদৰ আৰু এখন থাকিব আপোনাৰ মেখেলাখন মেখেলাটো বনাওঁতে ঠিক তেনেদৰেই কাম কৰা হৈছে এখন মেখেলা আহিব আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ সাইড পাৰিগিতা এগিতা আহিব চাদৰৰ সাইড পাৰি আৰু লগতে ব্লাউজৰ পিছটো থাকিব আৰু ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত আপোনাৰ মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে আৰু অলপ গুণাৰে কাম কৰা হৈছে এখন থাকিব চাদৰখন গছবুটা ডিজাইনেৰে কাম কৰা হৈছে আঁচলটোত সূতা আৰু গুণা দুয়োটাই দিয়া হৈছে গছবুটা ডিজাইনেৰে আৰু গাটোতো গছবুটা ডিজাইনেৰে আপোনাৰ অলপ হেৰেঙাকৈ বুটা দিয়া হৈছে আৰু লগতে থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে আৰু লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি এইখিনি আহিব চাদৰৰ ছাইড পাৰি এইখিনি চাদৰৰ ছাইড পাৰি আৰু লগতে ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে আৰু যদিহে আপোনালোকৰ আমাৰ কাপোৰবোৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া হোৱাটছআপ নাম্বাৰকেইটাত আপোনালোকে কাপোৰযোৰে স্ক্ৰীণশ্বট লৈ পঠাব পাৰে আৰু বুক কৰিব পাৰে আৰু উইদাউট পে'মেণ্টত কিন্তু আমাৰ বুকিংটো কনফাৰ্ম নহয় পে'মেণ্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হয় আপোনালোকে বুকিং কৰাৰ আগতে পে'মেণ্ট কৰিব লাগিব তাৰ পাছতহে আপোনালোকৰ বুকিংটো কনফাৰ্ম হ'ব গুৱাহাটীত কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব আৰু অসমৰ বাহিৰত শ্বিপিংটো এক্সট্ৰা আহিব আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ এটা নাম্বাৰ হৈছে 8403969782 আৰু এটা নাম্বাৰ হৈছে 9085077458 এই নাম্বাৰকেইটাতে আপোনালোকে স্ক্ৰীণশ্বট লৈ পেলাই কাপোৰযোৰৰ পঠাব পাৰে আৰু বুকিং কৰিব পাৰে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰো হোৱাইটতে পিংক কালাৰ সূতাৰে কাম কৰা হৈছে অকণমান ডিজাইনটো বেলেগ হয় আঁচলৰ এখন চাদৰ থাকিব গাটোত গোটেই গাতে বুটা আছে হেৰেঙাকৈ বুটাখিনি দিয়া হৈছে আৰু আঁচলটোত অকণমান বেছিকৈ বুটা দিয়া হৈছে এখন থাকিব চাদৰ আৰু লগতে থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে ওপৰলৈকে এখন মেখেলা থাকিব আৰু ইয়াৰ লগতে থাকিব চাদৰৰ ছাইড পাৰিখিনি এইখিনি আহিব চাদৰৰ ছাইড পাৰি এইখিনি চাদৰৰ ছাইড পাৰি থাকিব আৰু ইয়াতে ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত মেহেন্দি কালাৰ সূতাৰে কাম কৰা হৈছে আৰু যদিহে কোনোবাই নিজৰ ব্যৱহাৰৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে নিজৰ ব্যৱহাৰৰ বাবে ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুয়োটা আউটলেটৰ পৰাই আপোনালোকে হোলচেলত ল'ব পাৰিব অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ আমাৰ নিজৰ মেনুফেক্সিং হয় হোলচেল হয় প্ৰাইচবিলাক অতি ৰিজনেবল অতি কমতে ল'ব পাৰিব এখন থাকিব মেখেলা মেখেলাৰ লগতে আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি দিয়া হৈছে এইখিনি আহিব চাদৰৰ ছাইড পাৰি আৰু লগতে ব্লাউজৰ পিচটো আছে ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি আছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে এখন থাকিব চাদৰখন এখন চাদৰ আহিব গোটেই গাতে বুটা আছে এইখন চাদৰ থাকিব বুটাখিনি দিয়া হৈছে গোটেই গাতে হেৰেঙাকৈ আৰু যদিহে আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ ছাইড পাৰি দহি মেখেলা এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয় যেনেকৈ বিভিন্ন ধৰণৰ আপোনাৰ ডিজাইনাৰ ব্লাউজ লেহেঙ্গা কুৰ্তি সকলোবোৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি নতুবা দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আপোনালোকে চিলোৱাব পাৰে অৰ্ডাৰ দিব পাৰে আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেই আমি চিলাওঁ আমাৰ নিজৰ বুটিক আছে তাৰ বাবে আপোনালোকে যদি বাহিৰৰ পৰাও কিনে তেতিয়াহ'লে আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে এইযোৰ কাপোৰো ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত আপোনাৰ ৰেড কালাৰ সূতা আৰু গুণা দুয়োটাৰে কাম কৰা হৈছে এখন থাকিব চাদৰখন চাদৰখনত ঠিক তেনেকৈয়ে কাম কৰা হৈছে কাপোৰবোৰ বেছ আহল বহল হয় পিন্ধিবলৈ সুবিধা পাব এখন চাদৰ আহিব আঁচলটোত সূতা আৰু গুণা দুয়োটাৰে কাম কৰা হৈছে কিন্তু গাটোত অকল সূতাৰে কাম কৰা হৈছে এখন থাকিব মেখেলা মেখেলাখনতো ঠিক তেনেকৈয়ে কাম কৰা হৈছে এখন থাকিব মেখেলা আৰু মেখেলাৰ লগতে থাকিব চাদৰৰ ছাইড পাৰিখিনি
এখিনি থাকিব চাদৰৰ সাইড পাৰি আৰু এটা ব্লাউজৰ পিস থাকিব ব্লাউজৰ পিসৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1050 1050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅটো চাই কেনেকুৱা পালে কমেন্টত জনাব ধন্যবাদ